তুমি মোৰ আপোন চহৰখনৰ পৰা আঁতৰি যোৱাৰ পৰাই কিয় জানো আজিও মনটো অনবৰতে সেমেকি থাকে। যিদিনা শেষবাৰৰ বাবে তোমাক বিদায় দিবলৈ আহি ভালপোৱা ষ্টপেজত ৰৈছিলোহি, সেইদিনা আপোনা আপুনি চকুৰে চকুলো বৈ আহিছিল। সেইদিনা ইটোৱে সিটোক বহু দেৰি চাই আছিলোঁ। তুমি মোৰ চকুলোবোৰ মুচি কৈছিলা, মেঘমল্লিকা, আজি বতৰটো বৰ ডাৱৰীয়া আৰু দুচকুৰেইচোন বৰষুণবোৰো সৰিছে, ভালপোৱাৰ বানপানী নহ'লেহে ৰক্ষা বুলি কৈ তুমি তোমাৰ দুষ্টালি হাঁহি মাৰি মোক শেষবাৰৰ বাবে সাৱটি ধৰিছিলা। আৰু মই তোমাৰ গাত চিকুট মাৰি কৈছিলোঁ, দুষ্ট মাৰ লাগে হাঁ তোমাক, কোৱা না আকৌ কেতিয়া আহিবা, মোক পাহৰি নোযোৱাতো, যদি সঁচাকৈ মোক পাহৰি যোৱা তেতিয়া কি হ'ব। তুমি তেতিয়া খং কৰি কৈছিলা একদম চুপ, কি বেলেগ হা, ভাল পাওঁ তোমাক, বিশ্বাসবোৰো বিশ্বাসেৰেই জীয়াই ৰাখিম, চাওঁ এতিয়া সৰু ছোৱালীৰ দৰে কৰিব এৰা আৰু হাঁহি দিয়া। আৰু ঠিক মই সৰু ছোৱালীৰ দৰে তোমাক পুনৰ প্ৰশ্ন কৰিছিলোঁ, তুমি মোক সঁচাকৈয়ে ভাল পোৱানে। তুমি তেতিয়া মোৰ হাতত হাতখন থৈ মোৰ চকুত চকু ৰাখি কৈছিলা, ভাল পাওঁ কাৰণেই তো মোৰ অন্তৰখন তোমাক লৈ ব্যস্ত। সেইদিনা সঁচাকৈয়ে এজাক বৰষুণ আহিছিল। তুমি তেতিয়া কৈছিলা, বলা না আজি আকৌ এবাৰ বৰষুণত তিতো, ওচৰতে থকা মৰম নামৰ দোকানখনৰ ৰেডিঅ'ৰ পৰা ভাহি আহিছিল, সেই বৰষুণ সেই সময় তুমি আৰু মই, আহ এক প্ৰাপ্তিৰ সুখ। তেনেতে তোমাৰ ভৱিষ্যত চহৰলৈ যাবলগীয়া বাছখনো আহি পালেহি আৰু তোমাক বিদায় দি চাই ৰলো বাছখন নেদেখা হোৱালৈ। জোনাক, তোমাৰ বাৰু কেতিয়াবা মোলৈ মনত পৰেনে, তোমাৰ মনত আছেনে হাইস্কুলৰ একেবাৰে লাষ্ট বেঞ্চত কলম আৰু কম্পাছেৰে তুমি লিখা বি প্লাছ বি, আৰু যে আমাৰ লগৰ কেইজনে ক্লাছৰুমৰ ব্লেকবোৰ্ডত চক পেঞ্চিলেৰে তোমাৰ আৰু মোৰ নাম লিখি থৈ জোকাইছিল, মই যে তেতিয়া লাজতে মৰি যোৱা যেন পাওঁ। ভালপোৱা ষ্টপেজত আমি যেতিয়াই জিৰাওঁহি তেতিয়াই দুয়ো মিলি সপোন দেখোঁ সৰু ঘৰখনৰ।